আজি চৰাইদেউবাসী প্ৰখৰ ৰদকো চেৰ পেলাই ওলাই আহিছে। তেজ হোহা সাধাৰণ ৰাইজৰ যি যন্ত্ৰ, আমি স্মাৰ্ট মিটাৰ বুলি ক'মনে, তাক আদানী মিটাৰ বুলি ক'মনে, এই যন্ত্ৰটোৱে আচলতে গোটেই আচলতে সাধাৰণ ৰাইজক খুলি খুলি খাইছে। গতিকে আজি গোটেই চৰাইদেউবাসী, সোণাৰীবাসী ক্ষোভিত হৈ ওলাই আহিছে এই স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত। আৰু আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক স্পষ্টকৈ জনাব বিচাৰিছোঁ সোণাৰীৰ পৰা, এই স্মাৰ্ট মিটাৰে কিন্তু আপোনালোকৰ চৰকাৰক 2026ত কিন্তু ব্ৰহ্মপুত্ৰত দলিয়াই পেলোৱাৰ ব্যৱস্থা কিন্তু কৰিব, যদিহে আপোনালোকে অতি শীঘ্ৰে এই স্মাৰ্ট মিটাৰ বন্ধ কৰাৰ ব্যৱস্থা নকৰে, এই কথাটো আমি স্পষ্ট কৰি দিছোঁ। দ্বিতীয় কথাটো হ'ল, খিলঞ্জীয়া ৰক্ষাৰ কথা কৈ থাকে বিজেপি চৰকাৰে বাৰে বাৰে, কিন্তু তেওঁলোকে খিলঞ্জীয়া ৰক্ষাৰ স্বাৰ্থত আজিলৈকে কি কৰিছে এই কথাটো উত্তৰ আমাক লাগিব। ছয় জনগোষ্ঠী জনজাতিকৰণৰ দাবী জনাই থকা হৈছে খিলঞ্জীয়া ৰক্ষাৰ স্বাৰ্থত, কিন্তু তেওঁলোকে ছয় জনগোষ্ঠী বাৰে বাৰে প্ৰতাৰণা কৰি আহিছে। তেওঁলোকে ইনাৰ লাইন পাৰ্মিট দাবী জনাই থকা হৈছে, কিন্তু খিলঞ্জীয়াৰ স্বাৰ্থত ইনাৰ লাইন পাৰ্মিট ব্যৱস্থা কৰা নাই। অসম চুক্তিৰ 5নং 6নং দফা কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত বাৰে বাৰে দাবী জনাই থকা হৈছে খিলঞ্জীয়া ৰক্ষাৰ স্বাৰ্থত, কিন্তু তেওঁলোকে 5নং 6নং দফা আজিলৈকে কাৰ্যকৰী কৰা নাই। গতিকে খিলঞ্জীয়াৰ ৰক্ষা কৰিছোঁ বুলি যি বিজেপি চৰকাৰে উফাই দাং মাৰি কথা কৈ আছে বাৰে বাৰে, গতিকে আমি এটা কথা যে প্ৰকৃত পক্ষত খিলঞ্জীয়া ৰক্ষাৰ কথা তেওঁলোকে চিন্তা কৰক। যদিহে খিলঞ্জীয়া কথা ৰক্ষা চিন্তা নকৰে, আমাৰ কিন্তু খিলঞ্জীয়া ৰাইজে এই চৰকাৰক কিন্তু 26ত উচিত প্ৰত্যুত্তৰ দিব। ইতিমধ্যে 24ত আমাৰ ৰাইজে উচিত প্ৰত্যুত্তৰ যোৰহাট লোকসভাই কিন্তু তেওঁলোকক দিছে, গতিকে বুজি লোৱা ভাল। সময় থাকোঁতে আমি পুনৰ কৈছোঁ, খিলঞ্জীয়াৰ দপদপনি চলিব, অসমীয়া গৰি চলিব, স্মাৰ্ট মিটাৰ কিন্তু চৰাইদেউ জিলাত অসমত কিন্তু নহ'ব। ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।